বিদ্যুৎস্পৃষ্ট হৈ এজন যুৱকৰ মৃত্যু কেন্দ্ৰ কৰি কমাৰগাঁৱত জীপাল, কৃষক শ্ৰমিক সংঘ, মিচিং জাতীয় সংগঠন আৰু ৰাইজৰ উত্তাল প্ৰতিবাদ। বিদ্যুৎস্পৃষ্ট হৈ এজন যুৱকৰ মৃত্যু কেন্দ্ৰ কৰি আজি কমাৰগাঁৱত উত্তাল প্ৰতিবাদ সাব্যস্ত কৰে প্ৰতিবাদকাৰীসকলে। যোৱা সোমবাৰে সন্ধিয়া কমাৰগাঁও থানাৰ অন্তৰ্গত দিছৈ গাঁও পঞ্চায়তৰ ৰিৰি গাঁৱৰ ৰাতুল কুটুম নামৰ এজন যুৱক বিদ্যুৎস্পৃষ্ট হৈ কৰুণ মৃত্যুক সাবটি লৈছিল। যুৱকজন শাৰীৰিক অনুশীলন কৰি ঘৰলৈ উভতি আহি থকা অৱস্থাত উন্মুক্ত হৈ থকা এডাল বিদ্যুৎ পৰিবাহী তাঁৰ লাগি বিদ্যুৎস্পৃষ্ট হৈ মৃত্যু হয়। ইয়াকে লৈ আজি কমাৰগাঁও বৈদ্যুতিক উপসংমণ্ডল কাৰ্যালয়ত জীপাল, কৃষক শ্ৰমিক সংঘ, মিচিং জাতীয় সংগঠন আৰু স্থানীয় ৰাইজে উত্তাল প্ৰতিবাদ সাব্যস্ত কৰে। বিদ্যুৎ বিভাগৰ চৰম গাফিলতিৰ বাবে উন্মুক্ত বিদ্যুৎ পৰিবাহী তাঁৰত লাগি যুৱকজনে মৃত্যু হোৱা বুলি অভিযোগ উত্থাপন কৰিছে প্ৰতিবাদকাৰী দল সংগঠনে। আজি শ শ লোক কমাৰগাঁও বৈদ্যুতিক উপসংমণ্ডল কাৰ্যালয়ৰ সন্মুখত হাতে হাতে প্লেকাৰ্ড লৈ ক্ষতিগ্ৰস্ত পৰিয়ালক উচিত ক্ষতিপূৰণ প্ৰদান আৰু দুখীয়া পৰিয়ালটিৰ এগৰাকীক সংস্থাপনৰ দাবীত উত্তাল প্ৰতিবাদ সাব্যস্ত কৰে। যিটো প্ৰি ফ্লাড আৰু পষ্ট ফ্লাডৰ যিটো বিদ্যুৎ বিভাগৰ যিটো মেজাৰ কৰাৰ এটা নীতি বা চিডুল থাকে, সেই চিডুল মেইনটেইন নকৰাৰ কাৰণে তেওঁলোকৰ অবৈজ্ঞানিকভাৱে তেওঁলোকৰ তাঁৰ ছিগি আমাৰ এটা উঠি অহা তেজাল যুৱকক আমি হেৰুৱাব লগা হৈছে। এটা বান অধ্যক্ষিত এটা নিচলা দুখীয়া পৰিয়ালৰ এটা যুৱক, তেওঁ যিটো চাকৰি এটা প্ৰত্যাশী যুৱক আছিলে, তেওঁ নিজৰ শাৰীৰিক ব্যায়াম কৰি ঘূৰি অহা অৱস্থাত তেনেকৈ আঘাতপ্ৰাপ্ত হৈ তেওঁ চিতাতে মৃত্যুবৰণ কৰিছে ৰাতুল কুটুম। গতিকে ৰাতুল কুটুমৰ ন্যায় আমি বিচাৰি জীপাল কৃষক শ্ৰমিক সংঘ আৰু টি এম পি কেৰ যৌথ উদ্যোগত আমি আজি ৰাইজ ওলাই আহিছোঁ আৰু যি পৰ্যন্তলৈকে আমি ন্যায্যতা নাপাওঁ সেই পৰ্যন্ত আমাৰ সংগ্ৰাম অব্যাহত থাকিব। বিদ্যুৎ সংমণ্ডল বিভাগৰ কাৰ্যালয় ঘেৰাও অৱধাৰিত ৰূপত থাকিব, দৰকাৰ আমি খুটি পুতি ল'ম যেতিয়ালৈকে তেওঁৰ ন্যায্যতাৰ কাৰণে ইয়াত তেওঁলোকে ঘোষণা নকৰে। কাৰণ আমি কৈছোঁ যে পৰিয়ালটোৰ ভৰণ পোষণৰ সমস্ত দায়িত্ব ল'ব লাগিব, অৰ্থাৎ এটা বিকল্প সংস্থাপন তেওঁক দিয়াৰ কাৰণে তেওঁলোকে দায়বদ্ধ হ'ব লাগিব আৰু ইয়াৰ কাৰণে যিটো এককালীন যিটো ক্ষতিপূৰণ সেইটো আমি পাবতো লাগিব আৰু বিকল্প আমি সংস্থাপনৰ কথাও কৈছোঁ। গতিকে অনতি বিলম্বে সকলোৱে এইটো সমৰ্থন ৰাইজ আছে নহয় নিশ্চয়, গতিকে আমাক কৈছোঁ যে এটা এককালীন শকত ধনৰ এটা ক্ষতিপূৰণ আমাক লাগিব আৰু বিকল্প সংস্থাপন আমাক লাগিব। এটাই অনুৰোধ কৰিছোঁ বিদ্যুৎ বিভাগক যে যিজন যুৱক আমি হেৰাই গ'ল কিন্তু আকৌ আমি ঘূৰাই নাপাওঁ, গতিকে তেখেতৰ ক্ষতিপূৰণটো অতি সোনকালে দিব লাগে আৰু পুনৰ সংস্থাপনৰ কাৰণে এজন পৰিয়ালৰ এজনক সংস্থাপন দিব লাগে আৰু ক্ষতিপূৰণটো দিব লাগে। কমাৰগাঁৱৰ পৰা পৱন কামানৰ ৰিপৰ্ট, অসম টুডে'।